Hello friend, welcome to my Assamese channel Bibis Mixer. Apnalok loi ahisu aji Numoligarh Deopaharot. Video to olop skip nokakoi sai thakok. Bhal pale like, comment aru share koribo. Subscribe koribole na pahibo, subscribe to koi dibo. এতিয়া আমি ওপৰলৈ আহি আছো আহি আহি আমি গন্তব্যস্থান যেতিয়া উপস্থিত হ'ম তেতিয়া আপোনালোকে সকলোখিনি দেখা পাব এই মন্দিৰভাগ সপ্তম আৰু নৱম শতিকাতে নিৰ্মাণ হৈছিল বুলি অনুমান কৰা হয় 1847 চনৰ এটা ভূমিকম্প আহিছিলে সেই ভূমিকম্পত সেই মন্দিৰভাগ ভাগি চুৰমাৰ হৈছিলে তাৰপাছত 19 শতিকাত এই মন্দিৰভাগৰ যিভাগ লিংগ শিৱলিংগ সেই লিংগভাগ বাবাথানলৈ নি তাত এভাগ নতুন মন্দিৰ স্থাপন কৰা হৈছিলে সেইভাগো দেখা পাব প্ৰথমতে আমি এই ভাগি চুৰমা হোৱা যিবিলাক শিলৰ ভাস্কৰ্য সেইবিলাক আপোনালোকক দেখুৱাই লওঁ চাই থাকক অলপো স্কিপ নকৰাক বহুতো পৰ্যটন ইয়াত আহে মৰ্ণিং 10 বজাৰ পৰা প্ৰায় বহুতো সমাগম দেখিবলৈ পোৱা যায় শিৱৰাত্ৰিৰ সময়ত আপোনাৰ বহুত মানুহ ইয়াত উপস্থিত হয় যি নেকি এই যোৱা পথেদি আহিব নোৱাৰে অহা পথেদি যাব নোৱাৰে এয়া দেখিবলৈ পাইছে পুৰণি এই শিলৰ ভাস্কৰ্যসমূহ এনেদৰে ভাগি চুৰমা হৈছিলে এই ভূমিকম্পত যিটো নেকি 1897 চনত হৈছিলে মেইন মন্দিৰভাগ ইয়াতে আছিলে দেখা পাব আপোনালোকে ইয়াতেই মন্দিৰভাগ স্থাপন কৰিছিলে সেই টাইমত এই পাথৰ শিলৰ এইবিলাক বেৰ আছিলে বেৰাবিলাকৰ পৰা এইবিলাক ভাগি টুকুৰা টুকুৰ হৈছিলে সেইসমূহ এনেকৈ সংৰক্ষণ কৰি ৰখা হৈছে পৰ্যটনৰ কাৰণে আহিব
এইজোপা মোক ভিডিঅ' এটা কচোন মই হেৰি কৰিম এইটো মোক ভিডিঅ' আমি আহি উপস্থিত হ'লোহি নুমলীগড়ৰ বাবা থানত। ইয়াৰ মন্দিৰৰ ভিতৰ অংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, চাই থাকক ভিডিঅ'টো। বাহিৰতে এইদৰে চাকি বন্তি জ্বলাবলৈ জেগা দিয়া হৈছে, এনেদৰে দিছে জেগা। বহুত সুন্দৰ পৰিৱেশ। এটা অসংখ্য বান্দৰ আছে, বান্দৰকে বুট কেইটামান খুৱাই থৈ যাওঁ বুলি কিনি লৈছোঁ অলপ। এতিয়া চাব বান্দৰ কেনেদৰে আহিব। এয়া আহি গ'ল ভকত, প্ৰসাদ গ্ৰহণ কৰিছে। শুকান বোল মাতো মাতো ভাঙিছে।